দুপৰ সংবাদৰ খৈতে ষ্টুডিঅত মই পাপৰি আৰু ব্ৰেকিং নিউজ অসম আৰক্ষীৰ আলফা স্বাধীন বিৰোধী অভিযান ন গুৱাহাটী নলবাৰী নগাঁৱত অভিযান অসম আৰক্ষীৰ মৰিগাঁও তিনিচুকীয়াকে ধৰি অন্য স্থানতো অভিযান অভিযানত দহ জনৰো অধিক যুৱকক আটক কৰিছে আৰক্ষীয়ে পোন্ধৰ আগষ্টত বোমা সংস্থাপন সন্দৰ্ভত আটাইকেইজনকে আটক কৰি সোধা পোছা চলাই থকা হৈছে উল্লেখযোগ্য যে পোন্ধৰ আগষ্টত গুৱাহাটীকে ধৰি ৰাজ্যৰ কিবা ঠাইতো উদ্ধাৰ হৈছিল বোমাৰ লগতে বোমা সদৃশ সামগ্ৰী আলফা স্বাধীনে বোমা সংস্থাপন কৰি দাবী কৰি ঠাই নামো আনকি উল্লেখ কৰিছিল ইয়াৰ পিছতে আৰক্ষীয়ে আলফাই কোৱা স্থানত অভিযান চলাই উদ্ধাৰ কৰিছিল বোমাৰ লগতে বোমা সদৃশ সামগ্ৰী অৱশ্যে বিস্ফোৰিত হোৱা নাছিল এটাও বোমা আনকি গুৱাহাটী কেইবা ঠাইতো উদ্ধাৰ হৈছিল বোমা ইয়াৰ পিছতে আৰক্ষীয়ে কেইবাজনো লোকক আটক কৰি সোধা পোছা কৰিছিল যদিও ঘটনা সন্দৰ্ভত কোনো ক্লু উলিয়াব পৰা নাছিল কিছুদিন হাম কটাৰ পিছত পুনৰ অভিযান চলাই দহজনৰো অধিক যুৱকক আটক কৰি বৰ্তমান সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে এই মুহূৰ্তত আমি আকৌ এবাৰ কৈছোঁ যে অসম আৰক্ষীয়ে আলফা স্বাধীন বিৰোধী অভিযান আৰম্ভ কৰিছে মাজত কেইটামান সময় এতিয়ালৈকে হাম কাটিছিলে অভিযান ইয়াৰ পিছতে পুনৰ মৰিগাঁও তিনিচুকীয়াকে ধৰি বিভিন্ন অঞ্চলত নগাঁও বিভিন্ন অঞ্চলত এনেধৰণে অভিযান চলাই আছে এতিয়ালৈকে দহজনৰো অধিক যুৱকক আটক কৰিছে আৰক্ষীয়ে আৰু এই দহজন যুৱকক সোধা পোছা চলাই থকা হৈছে বেৰিঞ্চি আছে আমাৰ সৈতে ফোন যোগে সংযুক্ত হৈ এই গোটেই অভিযানটো সন্দৰ্ভত সবিশেষ জনাব বেৰিঞ্চি নিশ্চয় পাপৰি যে আচলতে দেখা পোৱা গৈছিল যে পোন্ধৰ আগষ্টত যিধৰণে মহানগৰীকে ধৰি একাধিক স্থানত ৰাজ্যৰ আলফা স্বাধীনে বোমা সংস্থাপন কৰিছিল আৰু সেই ঘটনা আচলতে অসমৰক্ষীয়ে কোনো ধৰণৰ ৱাৰ্ডহে আচলতে পোৱা নাছিল আৰু সমগ্ৰ ঘটনাটোক লৈ যথেষ্ট ভৎসনাৰ সন্মুখীন হৈছিল অসমৰক্ষী আৰু অসমৰক্ষীয়ে যিহেতু সমগ্ৰ বিষয়টোক সুতীক্ষ্ণ দৃষ্টিৰে চাই আছিল আৰু শেহতীয়া যে মাজে মাজে দুই এজন যুৱকক আটক কৰি সোধা পোছা কৰিছিল যদিও তেওঁলোক যে আচলতে সেই বোমা সংস্থাপনৰ লগত জড়িত নহওক সেয়া প্ৰমাণ হৈছিল আৰু যোৱাকালি নিশা আচলতে গুৱাহাটী তিনিচুকীয়া মৰিগাঁও নগাঁও আৰু নলবাৰীকে ধৰি একাধিক স্থানত অভিযান চলাইছিল আৰু অভিযানত দহজনতকৈ অধিক যুৱকক ইতিমধ্যে আটক কৰা হৈছে আৰু তেওঁলোকক বিভিন্ন থানাত এই মুহূৰ্তত সোধ পোছ কৰি থকা হৈছে কাৰোবাক যদি এছ বি এত সোধা পোছা কৰি থকা হৈছে আন কাৰোবাক মৰিগাঁও বা নগাঁও সদৰ থানাত ৰাখি সোধা পোছা কৰি থকা হৈছে তেওঁলোক আচলতে সেই বোমা সংস্থাপনৰ কাৰ্যৰ লগত প্ৰকৃততে জড়িত হয়নে নহয় তেওঁলোকক বিভিন্ন ধৰণৰ ফোন ৰেকৰ্ডিং পাইছে ফোন কল পাইছে বা তেওঁলোকৰ বিভিন্ন আলফা স্বাধীনৰ সেই সদস্যৰ লগত যোগাযোগ কৰি থকা কিছুমান তথ্য লাভ কৰিছে আৰু কি আৰু তেনেধৰণৰ কিছু তথ্য আগধৰি এওঁলোকক আটক কৰি এই মুহূৰ্তত সোধা পোছা কৰি থকা হৈছে কিন্তু দেখা পোৱা গৈছে যে পোন্ধৰ আগষ্টৰ পৰা প্ৰায় এটা মাহ সকলি গ'ল কিন্তু এই ক্ষেত্ৰত যিধৰণে আচলতে অসম আৰক্ষীয়ে সফলতা লাভ কৰিব লাগিছিল যে দেখা পোৱা গৈছে যে মহানগৰীতে আনটা স্থানত আৰু তাৰ বাহিৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত যিধৰণে আচলতে পোন্ধৰটাতকৈ অধিক স্থানত বোমা সংস্থাপন কৰিলে সেই স্থানত আচলতে দেখা পোৱা গৈছে এই মুহূৰ্তলৈকে কিন্তু যিধৰণে সফলতা লাভ কৰিব লাগিছিল তেনেধৰণে সফলতা লাভ কৰা নাই আৰু আকৌ মাজত হাম কাটিছিল এতিয়া আকৌ এবাৰ অভিযান চলাইছে আৰক্ষীয়ে আৰু এতিয়ালৈকে আপুনি কোৱা অনুসৰি দহজনৰো অধিক যুৱকক আটক কৰি সোধা পোছা চলাই আছে ধন্যবাদ জনাইছো বীৰিঞ্চি কুমাৰ ডেকা গুৱাহাটীত হানি ট্ৰেপিং চক্ৰই লুটিছে লাখ লাখ টকা প্ৰথমে গোপন ফটো ভাইৰেল কৰাৰ ভাবুকি তাৰপিছত ধন দাবী এটা হানি ট্ৰেপিং চক্ৰৰ গুৱাহাটীৰ এজন প্ৰতিষ্ঠিত ব্যৱসায়ীক গোপন ফটো ভাইৰেল কৰাৰ ভাবুকিৰে ব্লেকমেইলিং কৰা এটা চক্ৰৰ বিৰুদ্ধে গোচৰ তৰিছে হাতীগাঁও থানাত ছদ্মবেশী মডেলৰ বন্ধুত্বৰ প্ৰস্তাৱত সন্মতি জনাই বিপদত পৰিল এজন ব্যৱসায়ী 12 লাখ টকা লুণ্ঠনৰ অভিযোগ তুলি ব্যৱসায়ীৰ পত্নীয়ে হাতীগাঁও থানাত ইতিমধ্যে গোচৰ ৰুজু কৰিছে টিনা পৰি জিনা নামৰ এটা হানি ট্ৰেপিং চক্ৰই বিগত এটা বছৰ ধৰি হাতীগাঁৱৰ এজন ব্যৱসায়ীৰ পৰা ব্লেকমেইলিঙেৰে লুটিছিল 12 লাখকৈ টকা প্ৰতিষ্ঠিত ব্যৱসায়ীক টাৰ্গেট কৰা হানি ট্ৰেপিং চক্ৰটোত আছে কেইবাগৰাকীও যুৱতী ফেচবুক ইনষ্টাগ্ৰামত টিনা পৰি জিনা আনি এনেধৰণে ছদ্ম নামেৰে প্ৰফাইল খুলি লাখে লাখে টকা লুটিছে ছ'চিয়েল মিডিয়াত প্ৰথমে বন্ধুত্বৰ প্ৰস্তাৱ প্ৰেৰণ কৰে তাৰপিছত প্ৰেমৰ অভিনয় কৰি ঘনিষ্ঠ মুহূৰ্তৰ ফটো সংগ্ৰহ কৰে পৰৱৰ্তী সময়ত সেই ফটো ভাইৰেল কৰাৰ ভাবুকি দি ধন দাবী কৰে একাংশ প্ৰতিষ্ঠিত ব্যৱসায়ীক টাৰ্গেট কৰে হানি টেপিং চক্ৰটোৱে মাহে মাহে ভাড়া ঘৰ সলাই ফুৰা চক্ৰটোৰ এগৰাকী যুৱতীকে এতিয়ালৈকে হাতীগাঁও আৰক্ষীয়ে বিচাৰিবলৈ সক্ষম হোৱা নাই দীপাংকৰ আছে আমাৰ সৈতে সংযুক্ত হৈ লাইভত দীপাংকৰে গোটেই হানি ট্ৰেপিং চক্ৰটো সন্দৰ্ভত আৰু লগতে ব্যৱসায়ীগৰাকীৰ এই গোচৰ সন্দৰ্ভত আমাক অধিক বিস্তাৰিতভাৱে জনাব দীপাংকৰ আপুনি চাওক এই ভয়ংকৰ ঘটনাক লৈ এই মুহূৰ্তত হাতীগাঁও আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰা হৈছে আৰু গুৱাহাটীৰ এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ী সিং উপাধিৰ এগৰাকী লোকক যিদৰে এইদৰে টাৰ্গেট কৰা হ'ল আৰু তাৰপিছত 1-2 লাখ নহয় প্ৰায় যিটো সংখ্যা এই মুহূৰ্তত পোহৰলৈ আহিছে সেয়া প্ৰায় 12 লাখ টকা অৰ্থাৎ 12 লাখ টকা
ব্ল্যাকমেলিং কৰি ধন সৰোকাৰ তথ্য এই মুহূৰ্তত আৰক্ষীয়ে লাভ কৰিছে। আৰু শেহতীয়াকৈ হাতীগাঁৱৰ লক্ষ্মীনগৰৰ সেই প্ৰতিষ্ঠিত ব্যৱসায়ীগৰাকীক যিদৰে টাৰ্গেট কৰি লৈছে আৰু এই ঘটনাই পুনৰবাৰ গুৱাহাটীত যে এটা ভয়ংকৰ হানি ট্ৰিপিঙৰ ঘটনা সংঘটিত হৈছে এই ঘটনাটো এই মুহূৰ্তত প্ৰকাশ কৰিছে। আৰু বিভিন্ন ছদ্মবেশী বুলি কৈছোঁ তেওঁলোকৰ নাম, যে টিনা, কাৰোবাৰ প্ৰিয়া, কাৰোবাৰ বিভিন্ন এই ধৰণৰ এটা কৌশলগতভাৱে তেওঁলোকে নাম প্ৰকাশ কৰি তেওঁলোকে এইদৰে এটা এখন জাল মেলিছে আৰু সেই জালত একাংশ লোকক টাৰ্গেট কৰি তেওঁলোকে ধন সৰোকাৰ এক প্ৰকাৰ চেষ্টা চলাইছে। আৰু শেহতীয়াকৈ যিগৰাকী ব্যৱসায়ীক তেওঁলোকে টাৰ্গেট কৰি লৈছে তেওঁলোকৰ পৰা তেওঁলোকে ইতিমধ্যে 12 লাখ টকা সেই লোকজনৰ পৰা সৰকাই নিছে। অৰ্থাৎ গোপন অন্তৰংগ মুহূৰ্তৰ কিছু ফটো, সেই ফটো ভাইৰেল কৰাই দিয়াৰ নামত একাংশ যিদৰে ভাবুকি প্ৰদান কৰিছে সেই ভাবুকিত ভয়ভীতিগ্ৰস্ত হৈ সেই লোকজনে এই ধন দিবলৈ এক প্ৰকাৰ বাধ্য হৈছিল আৰু অৱশেষত সেই লোকজনে আৰক্ষীৰ সহায় বিচাৰিছে। আৰু এইদৰে গুৱাহাটী মহানগৰীত প্ৰায় এই ধৰণৰ ঘটনা সংঘটিত হয় আৰু তেওঁলোকে বিভিন্ন ধৰণে স্থান সলনি কৰে গুৱাহাটী মহানগৰীত। প্ৰথমে যদি তেওঁলোকে গুৱাহাটী মহানগৰীকে আচলতে প্ৰথমে টাৰ্গেট কৰে, তাৰপিছত যিসকল ব্যৱসায়ী আছে, যিসকল ধনী লোক আছে তেওঁলোকক টাৰ্গেট কৰি এই হানি ট্ৰেপিং চক্ৰটোৱে বিগত বহু বছৰ প্ৰায় এনেধৰণে এই কাণ্ড চলাই আছে। ধন্যবাদ জনাইছোঁ দীপাংকৰ। যোৰহাটৰ এগৰাকী বিশিষ্ট চিকিৎসকৰ আচৰণে এতিয়া সকলোকে আচৰিত কৰি তুলিছে। ৰোগীক লৈ যোৱা এখন এম্বুলেঞ্চক বাধা দি চৰ্চালৈ আহিছে চিকিৎসক নাৰায়ণ বৰদলৈ। দেওবাৰে পুৱা যোৰহাটৰ ৱাকিং জ'নত অভব্য আচৰণ কৰাৰ অভিযোগ উত্থাপন হৈছে। জানিব পৰা মতে এগৰাকী কিশোৰীক লৈ বৰুৱা চাৰিআলিৰ পৰা গীতাৰ্থ পইণ্টেৰে গৈ থকা এখন এম্বুলেঞ্চ ৰখাই অভব্য আচৰণ কৰে চিকিৎসক নাৰায়ণ বৰদলৈ। ৱাকিং জ'নেৰে যোৱাৰ বাবে এম্বুলেঞ্চখন ৰখাই গালি গালাজ কৰে চিকিৎসকগৰাকীয়ে। এম্বুলেঞ্চৰ কৰ্মচাৰী তথা একাংশ লোকে বাৰম্বাৰ বুজোৱাৰ পিছতো তেওঁ এম্বুলেঞ্চখন যাবলৈ নিদিয়ে। পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ অৱস্থাত এম্বুলেঞ্চৰ সন্মুখৰ পৰা একাংশ লোকে ডাক্তৰ নাৰায়ণ বৰদলৈক আঁতৰাই নিয়ে। আনকি আঁতৰাই নিবলৈ অহা লোকসকলক এখন চুৰিৰে তেওঁ আক্ৰমণ কৰাৰ ভাবুকি দিয়ে। পাছত একাংশ লোকে চুৰিখন ডাক্তৰ নাৰায়ণ বৰদলৈৰ পৰা কাঢ়ি নিবলৈ সক্ষম হয়। এই ঘটনাত এজন লোক আঘাতপ্ৰাপ্তও হৈছে। সামাজিক কাম কাজৰ সৈতে জড়িত থকা জনপ্ৰিয় চিকিৎসকজনৰ এই আচৰণে স্তম্ভিত কৰি তুলিছে এতিয়া যোৰহাটবাসী ৰাইজক। আৰক্ষীয়ে ডাক্তৰ নাৰায়ণ বৰদলৈক আটক কৰি থানালৈ লৈ গৈছে। খোজকাঢ়াটো ইম্পৰ্টেণ্ট নহয়, এম্বুলেঞ্চখন ইম্পৰ্টেণ্ট নহয়। আমি ডিউটিতে আছো, নোৱাৰে যাব। আৰু অদ্ভুত আৰু উদ্ভুত আচৰণ কৰিছে চিকিৎসকগৰাকীয়ে। তেওঁ এগৰাকী সমাজকৰ্মী, তেওঁক সেই স্থানত তেওঁৰ এটা নিজস্ব তেওঁৰ পৰিচয় আছে। তাৰপিছত চিকিৎসকগৰাকীয়ে ৱাকিংজনেৰে এম্বুলেঞ্চ যাবলৈ নিদিয়াটো তেওঁ আচলতে কিমান যুক্তিসংগত কথা কৈছে। এগৰাকী ব্যক্তিয়ে কৈছে, যোনে কেমেৰাত আবদ্ধ কৰিছে, তেওঁ বাৰম্বাৰ এটা কথাই উল্লেখ কৰিছে যে ৱাকিংজনত ৱাক কৰাটো এটা জৰুৰী হয়, কিন্তু এখন এম্বুলেঞ্চ ৰখাই থোৱা হৈছে। অন্য বাহন ৰখাই থোৱাটো অন্য কথা আছিলে। এখন এম্বুলেঞ্চ য'ত এগৰাকী কিশোৰী আছে, তেওঁ তাত ৰোগী, যিগৰাকী ৰোগী কিশোৰীগৰাকী, গতিকে তেওঁক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰিব লাগে। বাৰম্বাৰ তেওঁক অনুৰোধ কৰা হৈছে, পাছলৈ তেওঁক কঠোৰকৈ কথা কোৱা হৈছে, তাৰপিছতে তেওঁ এৰি দিয়ে নাই। আমি আকৌ এবাৰ শুনাম তেওঁ কি হৈছিলে প্ৰকৃততে ঘটনাটো। এম্বুলেঞ্চখন ৰখাই দিছে বা আচৰিত কথা। হয়, এম্বুলেঞ্চখন ৰখাই দিছে বা ইয়াত খোজকাঢ়াটো ইম্পৰ্টেণ্ট নহয়, এম্বুলেঞ্চখন ইম্পৰ্টেণ্ট নহয়। কৰিমগঞ্জৰ বদৰপুৰত আবিৰ্ভাৱ মুন্না ভাই MBBSৰ। মেডিকেলৰ কোনো ডিগ্ৰী নথকাকৈ কৰিমগঞ্জৰ কালিগঞ্জৰ ৰশিদ আহমেদ নামৰ ভুৱা চিকিৎসকগৰাকীয়ে বদৰপুৰত চলাই গৈছিল চিকিৎসা সেৱা। ৰোগী আৰু ৰাইজৰ অভিযোগৰ ভিত্তিত অৱশেষত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ভুৱা চিকিৎসকজনক। উল্লেখযোগ্য যে বদৰপুৰত ছাইন ডেণ্টেল ক্লিনিক খুলি দীৰ্ঘদিনীয়া চিকিৎসা সেৱা আগবঢ়াই গৈছিল ৰশিদ আহমেদে। উচ্চতৰ মাধ্যমিকলৈকেহে পঢ়া ৰশিদৰ চিকিৎসাত বহু ৰোগীয়ে শাৰীৰিক আৰু আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত হৈছে। এই ক্ষেত্ৰত কুম্ভকৰ্ণ নিদ্ৰাত আছিল কৰিমগঞ্জৰ স্বাস্থ্য বিভাগৰ বৰমৰীয়াসকল। ৰাইজে অভিযোগ কৰে, তাৰপিছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে।
অনলাইনের পর নম্বর পাইছিল কি সাইনাসর মানে চিকিৎসা করে বলে তো মই ফোন করে আইছো আর পিছত কইছে 6000 টাকা লাগিব 3-4 দিন আহিব লাগিব তো মই ট্রিটমেন্ট করে দিব এতিয়া এটা নাকত কিবা এটা ট্রিটমেন্ট কিটা কিবা এটা মেডিসিন দিছে দি কিনা 1 ঘন্টামান রাখিছে তারপিছত 3000 টাকা লই কিনা আকু আজি 8 ডেট ছিল আজি আহিছো আর পিছত রাতিপুয়া ফোন করেছো মোবাইল নম্বরটা সুইচ অফ আইছিল বেলে কাম আছিল বেলে যাত ঘুরিবি না এতিয়া আইলে পুলিশ ধরি লই গৈ আছে আর ইফালে ঢেকিয়াজুলিত নিরলা পলিক্লিনিকত চিকিৎসকর হেমাহিত সজ্জাগত হয়ে আছে এগারী মহিলা সিজারিয়ান করা এগারী মহিলার পেটত উলাল এখন টাবেল সিজারিয়ান করার পিছতে মহিলাগর পেটত সুমায় থাকিল এখন টাবেল ঢেকিয়াজুলির নিরলা পলিক্লিনিকর বিরুদ্ধে এই ভয়ঙ্কর অভিযোগ উত্থাপন করেছে বাক্সার রামপুরের মহিলাগীর পরিয়ালে চিকিৎসালয়কর চিকিৎসক ডক্টর সত্যজিৎ ব্যানার্জির ভুল চিকিৎসার বাবে ঘূর অমানিশা নামি আহিছে মহিলাগীর জীবনলে উল্লেখযোগ্য যে 2023 চনের 15 সেপ্টেম্বর ঢেকিয়াজুলির নিরলা পলিক্লিনিকত মহিলাগী ভর্তি হয়েছিল অস্ত্রোপচার পাশত এটি লড়া সন্তান জন্ম দিয়েছিল প্রসূতিগিয়ে সকল ঠিকই আছিল যদিও 10 মাহ পাশত মহিলাগীর অত্যন্ত পেটর বিষ আরম্ভ হয় পরিয়ালে পুনের ভর্তি করাইছিল নিরলা পলিক্লিনিকত নিরলা পলিক্লিনিকত পরীক্ষা করার পাছত মহিলাগী টিউমার হওয়া বলে জানিলে দিছিল পরিয়ালক কিন্তু পরিয়ালের লোকর সন্দেহ হওয়াত বাক্সার ডক্টর রবি বড়ো অসামরিক চিকিৎসালয়ত পরীক্ষা করে অস্ত্রোপচার করার পোহরলে আহিল ভয়ঙ্কর ঘটনাটি নিরলা পলিক্লিনিকত সিজারিয়ান করার সময়তে মহিলাগীর পেটর ভিতর টাওয়েল এখন রয়ে গেছিল কিন্তু ব্যক্তিগত খণ্ডর এই চিকিৎসালয়খনে টিউমার হওয়া বলে ঘটনার গাব দিব বিচারিছিল অবশেষত বিগত 2 আগস্টত ডক্টর রবি বড়ো অসামরিক চিকিৎসালয়ত অস্ত্রোপচার করে বাহিরলে উলিয়াই আনে টাওয়েলখন ইয়ার পাছতে সংকটজনক অবস্থাত উন্নত চিকিৎসার বাবে GMCHত ভর্তি হবলগিয়া হল মহিলাগী ইয়ার পাছতে নিরলা পলিক্লিনিকত উপস্থিত হয়ে ডক্টর সত্যজিৎ ব্যানার্জির বিরুদ্ধে বিভাগীয় কর্তৃপক্ষক অভিযোগ দিয়ে নিরলা পলিক্লিনিকর চিকিৎসক ডক্টর সত্যজিৎ ব্যানার্জিয়ে নিজের ভুল স্বীকার করে চিকিৎসার বাবে 30 লাখ টাকা দিয়ার প্রতিশ্রুতি দিয়ে 3 লাখ টাকা দিয়ার প্রতিশ্রুতি দিয়ে 30 লাখ টাকা প্রতিশ্রুতি দিয়ে তেজপুরের নেম কেয়ার হাসপাতালে নিয়ে আগধন হিসাবে 5 লাখ টাকা আদায় দিয়ে সম্পূর্ণ 30 লাখ টাকা দিম বলে প্রতিশ্রুতি দিয়ে আর আগধন হিসাবে 5 লাখ টাকা দিয়ে কিন্তু রহস্যজনকভাবে ইয়ার কিছুদিন পাছতে ডক্টর সত্যজিৎ ব্যানার্জিয়ে ধন দাবি করা মহিলাগীর পরিয়ালের বিরুদ্ধে আরক্ষীক অভিযোগ দিয়ে গোচরের উপর ভিত্তি করে পরিয়ালের লোকে ঢেকিয়াজুলি থানাত সকল কথা বিপরী কয় কিন্তু থানাত মহিলাগীক চিকিৎসা করা নাছিল বলে জানিলে দিয়ে ডক্টর সত্যজিৎ ব্যানার্জিয়ে নিরলা পলিক্লিনিকর তথ্য অনুসরি ডক্টর সত্যজিৎ ব্যানার্জিয়ে চিকিৎসা করেছিল আনকি মহিলাগী চিকিৎসার বাবে 30 লাখ টাকা দিয়ার প্রতিশ্রুতি দিয়ে আগধন হিসাবে 5 লাখ টাকা দিয়ে কাগজত সহিও করেছিল মৃত্যুসজ্জাত ছটফটাই থাকা মহিলাগীর পরিয়ালে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার হস্তক্ষেপ বিচারিছে এই প্রেগনেন্ট সময় মানে নিরলা পলিক্লিনিকত 15 তারিখে মানে নিরলা পলিক্লিনিকত মানে এন্ট্রি করেছিল এন্ট্রি করতে সিজারিং করলে ডক্টর সত্যজিৎ ব্যানার্জি তখেতে এই সময় ভালে ভালে হয়ে গেল ময়ও ভাবিল ভালে হয়ে গেল তারপর চেক আপ করাওতে প্রথমবার নিয়ে এনে বিজি সিজি দি কিনে পঠালে নেক্সট টাইম আরও লই গেল মানে আল্ট্রাসাউন্ড করল আল্ট্রাসাউন্ড করাওতে কি কলে টিউমার হয়েছে বলে মোক কলে অপারেশন করব লাগিব মোর টাকা পয়সা ইমান নাই সেইটার কারণে মোর নিজের ঘর লই আনিলো মসলপুর সিভিল হসপিটাল লই গে তাত অপারেশনের আলোচনা করলো ডক্টরের ডক্টরক লগ করে পেলে অপারেশন করতে উলালে কি টাওয়েল উলালে পেটর তলত পড়া বহুত ডর টাওয়েল এখন উলালে তারপর মসলপুর ডক্টরে কলে আমি ইয়াত নিম এটা গুয়াহাটিত লই যাব লাগিব টাওয়েলটো রই গেছে এই মানে পিছতহে গম পালো নেক্সট টাইম অপারেশন করতে টিউমার বলে সন্দেহ করে অপারেশন করতে এই টাওয়েল উলালে তাদের গম পাইছো যোনজন ডক্টরে কিবা আগতে ভুল ট্রিটমেন্ট করেছিল তাকে ক্ষতিপূরণটো মোক দিব লাগে ক্ষতিপূরণ হিসাবে ট্রিটমেন্টও করে দিব লাগে পথ দুর্ঘটনা রোধ করবলে নিশা রাজপথত রাইজে নাম কীর্তন করলে রায়ডঙিয়াত পথ দুর্ঘটনা রোধ করবলে আবেদন জানায় নেদেখাজনের ওসর প্রার্থনা গাই রাইজে আবেদন করলে নগাঁও ঢিং সংযোগী গড়কাপ্তানি পথত সঘনায় সংঘটিত হয়ে আছে পথ দুর্ঘটনা নিশা রায়ডঙিয়ার রাইজ একত্রিত হয়ে সাব্যস্ত করলে অভিনব প্রতিবাদ নগাঁও ঢিং সংযোগী গড়কাপ্তানি পথ নতুনক নির্মাণ করার পাছত বহুকটা পথ দুর্ঘটনা সংঘটিত হয়ে আছে
গোটেই রাইডিংয়ে বাকি যুবক যুবতীসকল আই মাতৃসকল লই আমার রাস্তাত বহুতো অঘটন ঘটি আছে আর কেজন মানুষ মরিছে। এইখানে আমি ঈশ্বরকে সাক্ষী করে পেলায় এই বদনাম উলিয়া নিছে। জেলা আমার থানা প্রশাসনও আছে, আপনাদেরও আছে, আর গোটেই অঞ্চলবাসী রাইজে সহযোগ এই হরিনামের ধ্বনি হয়েছে। শীতৰ আগমনৰ প্ৰাক্ষণত উৎকট গৰমে দহিছে এতিয়া সমগ্ৰ ৰাজ্য। গ্ৰীষ্ম প্ৰবাহৰ ফলত স্তব্ধ প্ৰায় হৈ পৰিছে জনজীৱন। আজিও দুপৰীয়া এক বজাৰ পৰা তিনি বজাৰ ভিতৰত তাপমাত্ৰা সৰ্বোচ্চ হোৱাৰ সম্ভাৱনা আছে। শনিবাৰে বিয়লিৰ পৰা পাতল মেঘে আৱৰি থকাত পুৱাৰ ভাগত তাপমাত্ৰা কিছু কমি আছিল। অৱশ্যে প্ৰখৰ ৰ'দত প্ৰয়োজন নহ'লে ঘৰৰ পৰা বাহিৰলৈ যাবলৈ চিকিৎসকসকলেও মানা কৰিছে। উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ যথেষ্ট পৰিমাণে বিশুদ্ধ পানী খাব লাগে। আনহাতে শনিবাৰে বিয়লি ৰাজ্যৰ কিছু কিছু ঠাইত বৰষুণ হোৱাত উৎকট গৰমৰ পৰা কিছু পাইছে অঞ্চলবাসীয়ে। অৱশ্যে গুৱাহাটীকে ধৰি মধ্য অসম আৰু নামনি অসমত অব্যাহত আছে গৰমৰ প্ৰকোপ। সোমবাৰ অথবা মঙলবাৰেহে ৰাজ্যত ঠায়ে ঠায়ে বৰষুণ হ'ব পাৰে। মঙলবাৰৰ পিছত ৰাজ্যত কিছু হ্ৰাস হ'ব পাৰাস্তম্ভ। আৰু আমি দেখুৱাইছোঁ আজি কিমান হৈ আছে গুৱাহাটীত। এতিয়া এই মুহূৰ্তত যিহেতু 12 বাজি গৈছে, 38 ডিগ্ৰী চেলচিয়াছ হৈছেগৈ। পুৱাৰ ভাগত কিন্তু 37 আছিলে। ধুবুৰীত 37 ডিগ্ৰী চেলচিয়াছ, মিনিমাম হৈছে 29, শিলচৰতো 29 আৰু মেক্সিমাম হৈছে 38 ডিগ্ৰী চেলচিয়াছ। ইফালে যোৰহাটত 37 ডিগ্ৰী চেলচিয়াছ চলি আছে বৰ্তমান। আৰু এতিয়া যদি সৰ্বাধিক চোৱা যায় আমি শিলচৰ আৰু গুৱাহাটীতে দেখিছোঁ 38 ডিগ্ৰী চেলচিয়াছ। ইফালে ধুবুৰীত 37 ডিগ্ৰী, যোৰহাটত 37 ডিগ্ৰী, ডিব্ৰুগড়ত 37 ডিগ্ৰী আৰু সৰ্বনিম্ন ডিব্ৰুগড়ত 28, যোৰহাটত 28। আৰু বিশেষকৈ মধ্য আৰু নামনিত দেখিবলৈ পোৱা গৈছে উৎকট গৰম। ইফালে যদি আমি জনাওঁ, বিস্তৃতভাৱে যদি অকণমান জনাওঁ, তেতিয়াহ'লে গুৱাহাটীত সৰ্বাধিক 38.2 ডিগ্ৰী চেলচিয়াছৰ বিপৰীতে ৰাজ্যৰ ভিতৰতে যোৰহাটত 38.8 ডিগ্ৰী চেলচিয়াছেৰে পাৰাস্তম্ভৰ সৰ্বাধিক উষ্ণতা স্পৰ্শ কৰিছিল। উত্তৰ লখিমপুৰত 38, তেজপুৰ ডিব্ৰুগড়ত 38.5 ডিগ্ৰী চেলচিয়াছ উষ্ণতা পৰিলক্ষিত হয়। মুঠৰ ওপৰত যদি চোৱা যায় তেতিয়াহ'লে আজিৰ দিনটোতো একেই দেখিবলৈ পোৱা যাব। আৰু আমি আগতেও কৈছিলোঁ যে শনিবাৰ আৰু দেওবাৰৰ দিনটোত যথেষ্ট গৰম হ'ব, উৎকট গৰম হ'ব। এতিয়া এক মিনি হিট ৱেভ বুলি কোৱা হৈছে যে যি গ্ৰীষ্মৰ প্ৰভাৱ বলিছে। গতিকে এই সময়ছোৱাত আচলতে বতৰ কিছু সুন্দৰ হ'ব লাগিছিলে, কিন্তু গৰম যথেষ্ট পৰিছে, যথেষ্ট গৰম পৰিছে। আৰু ইয়াৰ পিছত অহা সপ্তাহটোত কিন্তু বৰষুণ আছে, আমি ইতিমধ্যে সেই সন্দৰ্ভতো জনাই গৈছোঁ। আৰু কৰিমগঞ্জৰ পৰা আমাৰ সাংবাদিক আছে গৌৰীশ নন্দী, আৰু ইফালে নলবাৰীত আছে আমাৰ সাংবাদিক কৈলাশ ডেকা। গতিকে আমি দুয়োগৰাকীৰ সৈতে সংযুক্ত হ'ম। মই প্ৰথমতে কৈলাশ আপোনাৰ ওচৰলৈ গৈছোঁ, আৰু যদি আমি চাওঁ তেতিয়াহ'লে আজি এই মুহূৰ্তত তাত কিমান গৰম পৰিছে বা ৰাইজৰ প্ৰতিক্ৰিয়া আপুনি ল'ব পাৰিব, আমি তেওঁলোকৰ ওচৰলৈ পোনে পোনে যাব পাৰিম। দুপৰীয়াৰ ভাগলৈ তাত কিন্তু কিছু চেলচিয়াছ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে পাৰাস্তম্ভ। নিশ্চিতভাৱে চাওক পাপৰি, আহিনমহীয়া এতিয়া গ্ৰীষ্ম প্ৰবাহে ৰাজ্যৰ লগতে নলবাৰীতো দেখিবলৈ পোৱা গৈছে। আৰু নলবাৰীত যদি আজি দিনটো ক'বলৈ যায় ৰাতিপুৱাৰ ভাগৰ পৰা প্ৰায় ঠাইভেদে আচলতে 37 ডিগ্ৰী বা 38 ডিগ্ৰী উষ্ণতা দেখিবলৈ পোৱা গৈছে। আৰু এই বিগত দিনকেইটাত প্ৰতিটো দিনতে 37 ডিগ্ৰী বা 38 ডিগ্ৰী পাৰস্তম্ভ চোৱা পৰিলক্ষিত হৈছে, যাৰ বাবে এতিয়া এক প্ৰকাৰ জনজীৱন স্তব্ধ হৈ পৰিছে। যদিও আজিৰ দিনটো বিশেষকৈ ৰবিবাৰ, তথাপিও কিন্তু ৰবিবাৰ হ'লেও কিন্তু নলবাৰীত এই মুহূৰ্তত কিন্তু ৰাজপথত বৰ্তমান সময়ছোৱাত আচলতে বিশেষ এটা ভিৰ দেখিবলৈ পোৱা যোৱা নাই। কাৰণ যথেষ্ট গৰমৰ বাবে এতিয়া বিভিন্নজনে আহি আচলতে শীতল পানীয়ৰ আশ্ৰয় লোৱা পৰিলক্ষিত হৈছে। উল্লেখ কৰিব বিচাৰিছোঁ চাওক, বিগত দিনকেইটাত যথেষ্ট গৰমৰ বাবে বিভিন্ন সমস্যা হৈছে। অন্যহাতে যদিহে ক'বলৈ যাওঁ নলবাৰীত যিসমূহ আচলতে আজি দিনটোক বাদ দি যদি কালিৰ দিনটোলৈ ক'বলৈ যায় বা কালিৰ দিনটোলৈকে জিলাখনত যিসমূহ শিক্ষানুষ্ঠানসমূহ হৈছিল, শিক্ষানুষ্ঠানসমূহো কিন্তু সেই গৰমৰ মাজতে চলা পৰিলক্ষিত হৈছিল। কিন্তু শেহতীয়াভাৱে নলবাৰী জিলা প্ৰশাসনে অহা কাইলৈৰ পৰা প্ৰযোজ্য হোৱাকৈ ৰাতিপুৱাৰ পৰা বিদ্যালয়সমূহৰো পাঠদানৰ ব্যৱস্থা কৰিছে। আৰু এই মুহূৰ্তত আমি নলবাৰী চহৰৰ পৰিৱেশ দেখিছোঁ, আৰু শীতল পনীয়ৰ আশ্ৰয় লোৱা পৰিলক্ষিত হৈছে। সাধাৰণ লোকসকল আহিছে আৰু এনেদৰে এতিয়া তেওঁলোকে শীতল পনীয়ৰ জৰিয়তে দেহটো জোৰ পুৱাই লোৱাৰ চেষ্টা কৰিছে। মই পথচাৰী আছে, বিভিন্ন লোক আছে, মই তেখেতসকলৰ পৰা কথা পাতিবলৈ চেষ্টা কৰিম। আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ, যথেষ্ট গৰম দেখিবলৈ পোৱা গৈছে, গৰমৰ বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে, কি ক'ব? চাওক, আজি মোটামুটি আপোনাৰ বহুদিন হ'ল, ইতিমধ্যে গৰমে যিধৰণে আচলতে সৰ্বজন ৰাজ্যক জ্বালাকলা খুৱাইছে, অতিকৈ চিন্তনীয় বিষয় হৈছে। বৰ্তমান আমি মাত্ৰ এটা কথা ক'ব বিচাৰিছোঁ, যিধৰণে গোলকীয় উষ্ণতা ইতিমধ্যে সৰ্বজন ৰাজ্যৰ দেশ পুৰি গৈছে, তাৰ লগে লগে আমি ক'ব বিচাৰিছোঁ যে আচলতে এই যিটো পৰিৱেশ বা এই যিটো গৰমৰ যিটো আচলতে পৰিৱেশ, আজিৰ পৰা ধৰক আজি কিছু বছৰ, বহু বছৰ আমি সৰুৰ পৰা দেখিছোঁ যে এনেকুৱা ধৰণৰ আচলতে গৰমে কেতিয়াও সৰ্বসাধাৰণ ৰাইজক দেহ পুৰি দিয়া নাছিলে। কিন্তু এক দেহ পুৰি যোৱাৰ এক পৰিৱেশৰ সৃষ্টি হৈছে আজিৰ এই সময়ত। আমি বিচাৰিছোঁ যে
যদিহে ইয়াৰ পৰা আমি পৰিত্ৰাণ পাব লগা হয় তেতিয়াহ'লে আমি যাদৱ পায়ংদৰে পদ্মশ্ৰী যাদৱ পায়ংদৰে পায়ংডাৱৰীয়া ডাঙৰীয়াই কোৱাৰ দৰে আচলতে আমি তেখেতৰ যি কথাৰে আচলতে অনুকৰণ কৰিব লাগিব। গছ তেখেতে কৈছে, যাদৱ পায়ংদৰে কৈছে যে গছ কাটিব নালাগে, গছ অসমত নিজে নিজে হ'ব, যে আমি সেই কথাটো আচলতে অনুকৰণ কৰিব লাগিব। যদিহে আমি গছ কাটি টলিং কৰোঁ তেতিয়াহ'লে এই পৰিৱেশ, এই যিটো আজিৰ পৰিৱেশ, এই আজিৰ পৰিৱেশ আহি থকা সময়ত কিন্তু আমাৰ যি ইয়াৰ পিছৰ প্ৰজন্ম আছে হ'ব। আমি এই মুহূৰ্তত গৰিষ নদীৰ ওচৰলৈ যাম, কৰিমগঞ্জত কেনেকুৱা গৰম সকলোখিনি আমি এতিয়াৰ পৰা জানিম। গৰিষ, হয় পাপৰি, যদি কোৱা যায় কৰিমগঞ্জত কিন্তু যোৱা যি কেইটা বছৰ আছে এই বছৰৰ ওপৰত বহুত বেছি গৰম পৰিছে। এই বছৰ দেখা গৈছে এই সপ্তাহত কিন্তু 38 ডিগ্ৰী 39 ডিগ্ৰী তাপমাত্ৰা দেখিব পোৱা গৈছে। আৰু আজিৰ দিনটো যদি কোৱা যায়, আজিৰ দিনত এই মুহূৰ্তত 39 ডিগ্ৰী তাপমাত্ৰাত পৌঁছিছে। আৰু আজি ৰেকৰ্ড হ'ব কৰিমগঞ্জত, আজি ৰেকৰ্ড হ'ব 41 ডিগ্ৰী তাপমাত্ৰা আজি ৰেকৰ্ড হ'ব কৰিমগঞ্জত। গতিকে এটা ভয়ানক গৰম, কেতিয়াও কৰিমগঞ্জত কিন্তু 40 ক্ৰছ কৰা নাই। আৰু আজি কিন্তু আজিৰ দিনত 40 পাৰ কৰিব, 41 যে পৌঁছাৰ সম্ভাৱনা আছে 1:30 বজাত। গতিকে যেন কৰিমগঞ্জৰ যে পৰিৱেশ আমি অলপ দেখুৱাবলৈ চেষ্টা কৰিম, যেন যে ঘাইপথ বা যি ৰাজপথত কিন্তু যান চলাচল অতি নগণ্য, ৰাইজৰ কিন্তু উপস্থিতিৰ সংখ্যা অতি কম, যিসকলে আচলতে যে বিশেষ কামত ওলাব লাগে তেওঁলোকেই ওলাই আহে। গতিকে এটা ভয়ানক পৰিস্থিতি। আৰু ক'ব লাগিব যেন বিদ্যালয়সমূহৰ কিন্তু আজি কালিৰ পৰা কিন্তু সকলো ঠাই যি সময় আছে সলনি কৰা হৈছে, আগুৱাই অনা হৈছে। 7:30 আৰম্ভ হ'ব, 12:00 ভিতৰত বিদ্যালয়ৰ যে পাঠদান শেষ কৰা হ'ব। অৰ্থাৎ গৰম, প্ৰচণ্ড গৰম, গৰিষ নদী গৰমগঞ্জতো একে অৱস্থাই। ধন্যবাদ জনাইছোঁ কৈলাশ, আপোনাকো ধন্যবাদ জনাইছোঁ। আৰু গৰমৰ সন্দৰ্ভত এই যি গ্ৰীষ্মৰ প্ৰভাৱ বা যাক আমি মিনি ৱেভ হিট ৱেভ বুলি কৈ আছোঁ, এই সন্দৰ্ভতো উজনিত কেনেকুৱা পৰিৱেশ সেয়া জনাব আমাৰ সাংবাদিক শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ। শিৱসাগৰ জিলাতো বহুদিন ধৰি বৰষুণৰ মুখ দেখা নাই জনসাধাৰণে। আজি 5 আহিন, এই 5 আহিনত পূৰ্বতে কিন্তু এনে আহিন মাহ সোমালেই কুঁৱলী পৰিবলৈ আৰম্ভ কৰে, নিয়ৰ হৰে। কিন্তু এতিয়া প্ৰচণ্ড গৰমে দহিছে সমগ্ৰ ৰাজ্য, ব্যতিক্ৰম হোৱা নাই শিৱসাগৰটো। শিৱসাগৰটোৰ প্ৰতিদিনে 37ৰ পৰা 38 ডিগ্ৰী হৈছেগৈ তাপমাত্ৰা, 38 ডিগ্ৰী চেলচিয়াছ হৈছে আজি শিৱসাগৰৰ তাপমাত্ৰা। আৰু এই প্ৰচণ্ড গৰমে কিন্তু শিৱসাগৰৰ ব্যৱসায় বাণিজ্যটো বাৰুকৈ প্ৰভাৱ পেলাইছে। আৰু আজি যিহেতু দেওবাৰ, বহু ঠাইত দেওবৰীয়া বজাৰ বহে। মই আছোঁ শিৱসাগৰৰ বৰ্তমান চহৰৰ মাজমজিয়াৰ কৃষক বজাৰত। এই কৃষক বজাৰটো এই গৰমৰ বাবেই আচলতে ব্যৱসায়ী সংখ্যা উপস্থিতিৰ হেৰেঙা, গ্ৰাহকৰ উপস্থিতিৰ হেৰেঙা পৰিলক্ষিত হৈছে। এক কথাত ক'বলৈ গ'লে গৰমে বাৰুকৈ প্ৰভাৱিত কৰিছে সকলো ৰাইজক, প্ৰভাৱিত কৰিছে ব্যৱসায় বাণিজ্যটো। মই এগৰাকী ব্যৱসায়ী আছে, তেওঁৰ পৰা জানিব বিচাৰিম। দাদা, গৰমৰ কাৰণে যথেষ্ট অকণমান অসুবিধা হৈছে, কাষ্টমাৰ অহা নাই ধৰক। আৰু আপোনাৰ 37 ডিগ্ৰী চেলচিয়াছ হৈছে, আজিতো আপোনাৰ 42 হ'ব বুলি কৈছে, সেইটোৱে প্ৰভাৱ পৰিছে। মানে যিমানখিনি হ'ব লাগিছিলে ব্যৱসায় বাণিজ্যৰ সিমানখিনি নাই হোৱা, নাই। আজি বহুত হেৰেঙা দেখা গৈছে, ব্যৱসায়ী অহা নাই আপোনাৰ গৰমৰ কাৰণে হৈছে এইটো। বিশেষকৈ এইকেইদিন মানে যিটো অসুবিধা হৈছে মানুহৰ বহি থকাত অসুবিধা, ধৰক স্বাস্থ্যৰ অৱনমিত ঘটিছে কিছুমানৰ, ধৰক প্ৰেচাৰ খেলিমেলি হৈছে, তেনেকুৱা এটা কথা। এগৰাকী আৰু এগৰাকী আছে, গামোচা মাৰি থকা দেখিছিলোঁ বহুত সময় ধৰি। কেনেকুৱা পাইছে গৰম? গৰমৰ কথা নক'ব, কি প্ৰভাৱ পৰিছে? প্ৰভাৱ মানে আপোনাক কি বুলি ক'ম আৰু, চব্জি তব্জি আপোনাৰ চব শুকাই মেলি গৈছে, ব্যৱসায় লোকচান হৈছেগৈ আপোনাৰ, কাষ্টমাৰ নহা হৈছে আপোনাৰ। হেৰেঙা উপস্থিতি, ব্যৱসায়ীও হেৰেঙা, গ্ৰাহকৰ সংখ্যাও হেৰেঙা। মই গ্ৰাহকৰ ভাষ্যও ল'ম, যি আচলতে সকলো ক্ষেত্ৰতে প্ৰভাৱ যে পৰিছে সেয়া আমি দেখুৱাব বিচাৰিছোঁ। দাদা, গৰম কেনেকুৱা পাইছে? গৰম অতি বেছি, মানে আপোনাৰ ওলাই আহোঁ নাহোঁ লাগিছে। দাদা, উপায় দেখাব লাগিব, বজাৰটো কৰি সোমাই দিমগৈ আৰু, যেনে তেনে ওলাই আহিছে, ওলাই আহিছোঁ আৰু। কিন্তু আজি ইয়াত ভিৰ একদম নাই, ভিৰ আজি বজাৰো কম, হয়তো পৰীক্ষাৰ কাৰণে চাগে, আজি পৰীক্ষা নাই। আজি ধৰি লওক গৰমৰ প্ৰভাৱ পৰিছে নেকি? দুটা সমানে সমানে হৈছে, গৰমৰ কাৰণেও মানুহৰ ওলাই অকণো কমতে আহিছে, আৰু পৰীক্ষাৰ কাৰণেও ধৰক আজি মানুহবোৰ পৰীক্ষা দিবলৈ গৈছে যে, হয় দুই বেপাৰী পৰিছে, সেই ব্যৱসায়ীও কম। দাদা, কেনেকুৱা বজাৰ? বৰ ভাল নোহোৱা নাই, মানুহ ইমান নাই, গৰম বহুত হৈছে।
কালিতকেও বেশি গরম হয়েছে আজি পুরাই উত্তম উঠি গেল হ্যাঁ পুরা একদম পুরা গরম ফলে অনাবৃষ্টি হাহাকার লগাইছে কৃষকর মাজত পথারত সিরাল ফাট মেলিছে প্রখর রোদর প্রকোপত ধানের পাত দহিছে ভাদ মাহ পার হওয়ার পিছত এটা আহিন মহিয়া গ্রীষ্ম প্রবাহে বারুকয় আউল লগাইছে রাজ্যবাসীর জনজীবন বিশেষ দীর্ঘদিন ধরে বরষুণের অভাবত আহিন মহিয়া পথারত এটা সিরাল ফাট মেলিছে প্রখর রোদর ফলত ধান গছসমূহ পুড়ি যাওয়া সদৃশ হয়েছে মরহি গেছে গের ওলাবলে ধরা খেতিসমূহ যায় ধান খেতে লপক বাড়িবলে আরম্ভ করে বা গের ওলাবলে ধরে তেনে সময় রোদর প্রকোপ বৃদ্ধি হওয়াত ধান গছসমূহের বিস্তর ক্ষতি সাধন হওয়া পরিলক্ষিত গোয়ালপাড়া জেলার মাটিয়া রাজচক্র কার্যালয়ের এলাকার হিলরবড়ি গাঁর পথারতো একে পরিবেশ পরিস্থিতির সৃষ্টি হয়েছে পথারলে গই কেবল হুমুনিয়া কাহিছে কৃষক রাইজে এই যে বতর তারতম্য ঘটিছে বিশেষকে আজ শরৎকালের আরম্ভণিত আজ আহিন মাহ পড়েছে আহিন মাহত এনেকুয়া প্রখর রোদত আমার সাধারণ কৃষক রাইজ সাধারণ রাইজটো নানান ধরনের ক্ষতিগ্রস্ত হয়েছে বিশেষকে কৃষক সমাজের আমার রাইজ খুব বিশেষকে মানে বেলেগ ধরনের পরিস্থিতির সম্মুখীন হয়েছে এটা প্রখর রোদত সম্পূর্ণক আমার যি গের ওলা জাস্ট আরম্ভ করেছিল মাত্র এই গের ওলা এই রোদত আমার গেরব সম্পূর্ণক মরহি গেছে আর তলত আপনি দেখব আপনি দেখাইছে নিশ্চয় তলত দেখব আপনি সিরাল ফাট মেলিছে এটা আমার সাধারণ রাইজ মূরে কপালে হাত দিবল হয়েছে যে আমার কি হব ভবিষ্যৎ আমার ভবিষ্যতের মানে অনিশ্চয়তা ভবিষ্যতের আমি মানে শঙ্কিত হয়ে পড়ছো এটা আমার সাধারণ জনগণ বিশেষ কৃষির উপর নির্ভরশীল এটা কৃষির যদি আমার এই অবস্থা হয় আমি যদি আমার বছরটি আমি সাধারণ মানুষখিনি কৃষিভাবে যদি রাইজখিনি কেবল ধানের উপর নির্ভর করে গোটাই বছরটি চলবলগা এই ক্ষেত্রে যদি সরকারে আমার উপর যদি সুদৃষ্টি প্রদান করে আমার কৃষকসকলক কিবা এক বিশেষ ধরনের প্যাকেজের দ্বারা উপকৃত করবলে আমি নথৈ আনন্দিত হম আর এনেধরণে এটা সিরাল ফাট মেলিছে ঠায় ঠায় রাজ্যের বিভিন্ন প্রান্তত একই পরিবেশে দেখা দিছে পানির অভাব রঙা হয়ে পড়েছে জ্বলি যাওয়ার উপক্রম হয়েছে আজিলেকে জলসিঞ্চন ব্যবস্থায় ঢুকি নোপা অঞ্চল কৃষকসকলে একমাত্র বরষুণের পানির উপরতে কৃষি কার্য চলাই গেছিল নাগরিজুলির দৃশ্য দেখাইছো আমি বরষুণ নাই গতিকে এটা সিরাল ফাট দিছে পথারে হাহাকার লাগিছে কৃষক রাইজর ভারত স্বাধীন হওয়ার পরাই খেতি করে জীবিকা নির্ভর করে আছো কিন্তু বিভিন্ন ডিপার্টমেন্ট আছে বিভিন্ন আমার প্রতিনিধি আছে তেওঁলোকৰ চকুত কিন্তু কোৱাৰ পৰা নাই যেতে জলসিঞ্চন ব্যৱস্থা কৰিব লাগিব কৃষকক উন্নতি কৰিব লাগিব আজি এই আমি ভুগি আছোঁ ৰাইজে আৰু মানুহবিলাকে চাৰি বিঘা পাঁচ বিঘা খেতি কৰি আছে তেতিয়া এই মানুহবিলাকৰ কি হ'ব এতিয়া খেতি পথাৰত মানে দেচলাই মাৰি দিলে জুই লগা অৱস্থা গতিকে আমি এতিয়া কি কৰি যে আমি এই খেতিয়ক পৰিয়ালখিনি মানে পোহপাল দিম বা কেনেকৈ চলিম মানে এটা চিন্তাৰ বিষয় হৈছে গাঁক মানে এটা চৰকাৰক আমি এটা অনুৰোধ জনাওঁ যে আমাক খেতি কৰিবৰ কাৰণে জলসিঞ্চনৰ সু ব্যৱস্থা কৰি আমাক মানে খেতি কৰাৰ কাৰণে উপযোগী কৰি দিয়ে যেন খবৰ আৰু আছে সময় বিৰতি আরে ভাই এনে নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি সরকালের প্রায় ব্যবসায় করে আছো সর্বোত্তম টি এম টি মাইথন স্টিল নয় সস্তা হয় বস স্ট্রং মানে মাইথন উদিয়েছো বিরতির পাশত যানজটর বাবে নহয় গোয়ালপাড়াত বন্যহস্তির বাবে নির্মাণ করা হয়েছে এখন বিশেষ উড়ন সেতু উড়ন সেতুর তলেরে বন্যহস্তি অহা যাওয়া করবলে নির্মাণ করা হয়েছে এই উড়ন সেতু গোয়ালপাড়ার আগিয়া বুদ্ধিপাড়াস্থিত 17 নং রাষ্ট্রীয় ঘাইপথত নির্মাণ করা হয়েছে উড়ন সেতু বন্যহস্তির সহ মানুষের সঘনায় সৃষ্টি হওয়া সংঘাতের বাবে এই ব্যবস্থা গ্রহণ করা হয়েছে জনাঞ্চল সমূহ বন্যহস্তিয়ে নিতৌ চলা ত্রাসর গ্রহণ করা হয়েছে এই ব্যবস্থা কেবল ইমানেই নহয় বিগত সময়সাত আগিয়া বুদ্ধিপাড়ার বন্যহস্তির যাকে 17 নং রাষ্ট্রীয় ঘাই পথ অতিক্রম করার সময়তে বহু লোকক আক্রমণ করেছিল ক্ষত সাধন করেছিল বহু কেখন বাহনের বন্যহস্তির আক্রমণত বহু কেজন লোকে প্রাণ হেরার কেবাজন লোকে চিরদিনের ঘুনিয়া হবলগিয়া হয় এই সমূহ সমস্যা দূর করবর উড়ন সেতু নির্মাণ করা তেতিয়া স্বস্তির নিশ্বাস পেলাইছে স্থানীয় লোকে আমার হাতি আহা যাওয়ার কারণে অল্প অসুবিধা তো এই কারণে হাতি এইপিনে আমার এই যে গোলপাড়া ডিস্ট্রিক্টর যে অল্পুট বিল কয় এইটো আহা যাওয়া করে হাতিবিলাক পানি খাব যায় এইটো কারণে ধরো সুবিধা করে দিছে আর সরকারে মানে হাতি অহা যাওয়ার কারণে ফ্লাইওভার কিন্তু এনেই ফ্লাইওভার বানাই যানজটর কারণে হয় হয় এইটো হয় যেন এইটো গাউলিয়ার পর অহা যাওয়ার কারণে অল্প অসুবিধা হাতি অহা যাওয়া করে থাকে হাতিও করে হাতি অহা যাওয়া হাতির কারণে লোক এইটো দিয়া হয়েছে আর এর কারণে বানানো হয়েছে হ্যাঁ হ্যাঁ Thank you.
আজি বিশ্ব গড় দিবস। প্ৰতি বছৰে 22 ছেপ্টেম্বৰ তাৰিখে সমগ্ৰ বিশ্বজুৰি গড় দিবস পালন কৰা হয়। মূলতঃ মানুহক গড়ৰ পাঁচবিধ প্ৰজাতিৰ বিষয়ে সজাগ আৰু অধিক জনাবলৈ এই দিবস পালন কৰি অহা হৈছে। এই দিবসটি পালন কৰাৰ উদ্দেশ্য হৈছে আফ্ৰিকা আৰু এছিয়াত বাস কৰা গড়ৰ বিভিন্ন প্ৰজাতিৰ বিষয়ে সজাগতা বঢ়োৱা আৰু মানুহক গড়ৰ সংৰক্ষণৰ বাবে উৎসাহিত কৰা। বিশ্ব বন্যপ্ৰাণী পুঁজি WWF-এ 2010 চনত দক্ষিণ আফ্ৰিকাত বিশ্ব গড় দিবস ঘোষণা কৰিছিল। গড় সংৰক্ষণৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰতে অসমৰ বিশেষ ভূমিকা আছে। অসমত 1960 চনত প্ৰায় 600টাৰ পৰা গড়ৰ সংখ্যা বৃদ্ধি হৈ 2024 চনত 3000টাত উপনীত হৈছে। মূলত বৃহৎ সংখ্যক গড়ৰ বিচৰণৰ বাবে কাজিৰঙা দেশৰ 17টা প্ৰসিদ্ধ পৰ্যটন ক্ষেত্ৰৰ অন্যতম হিচাপে পৰিচিত হৈ পৰিছে। কাজিৰঙা সমগ্ৰ দেশৰ 80% এশিঙীয়া গড়ৰ বিচৰণ ভূমি। আনহাতে ওৰাং ৰাষ্ট্ৰীয় উদ্যান হৈছে 4% এশিঙীয়া গড়ৰ বিচৰণ ভূমি। মানস ৰাষ্ট্ৰীয় উদ্যান হৈছে 1% এশিঙীয়া গড়ৰ বিচৰণ ভূমি। পবিতৰা 3% এশিঙীয়া গড়ৰ বিচৰণ ভূমি। জলদাপাৰা ৰাষ্ট্ৰীয় উদ্যান 9%, গৰুমৰা 2%, দুধুৱা 1% এশিঙীয়া গড়ৰ বিচৰণ ভূমি। ইফালে বিশ্ব গড় দিৱস উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক্সযোগে শুভেচ্ছা জ্ঞাপন কৰে। বিশ্বত মুঠ 5 বিধ প্ৰজাতিৰ গড় পোৱা যায়। এই 5টা গড়ৰ প্ৰজাতিৰ ভিতৰত বগা ৰঙৰ গড়ৰ আকৃতি আটাইতকৈ বৃহৎ আৰু ই প্ৰায় 1.8 মিটাৰলৈ ওখ হয়। ডাঙৰ এশিঙীয়া গড়ৰ মূৰত এটা শিং থাকে। আনহাতে বগা, কলা আৰু সুমাত্ৰাৰ গড়ৰ 2টা শিং থাকে। আকাৰত বৃহৎ স্বত্বেও গড়বোৰ তৃণভোজী প্ৰাণী। গড়ৰ মগজুৰ আকাৰ সিহঁতৰ শৰীৰৰ আকাৰৰ তুলনাত বহুত সৰু। গড়বোৰ আংশিকভাৱে অন্ধ থাকে কিয়নো সিহঁতে 98 ফুট দূৰৈৰ বস্তুবোৰহে দেখা পায়। গড়ৰ এটা গোটক ক্ৰেছ বুলি কোৱা হয়। মহিলা গড়ে প্ৰতি 2.5 বছৰত প্ৰজনন কৰিব পাৰে। বিশ্ব 2011 চনৰ পৰা উদযাপন কৰি অহা হৈছে বিশ্ব গড় দিৱস। পৃথিৱীত মাত্ৰ 5টা প্ৰজাতিহে বাচি ৰৈছেগৈ। সমগ্ৰ বিশ্বতে বৰ্তমান উপলব্ধ গড়ৰ ভিতৰত বগা গড়, কোলা গড়, বিশ্ববিখ্যাত এশিঙীয়া গড়, সুমাত্ৰিয়ান গড় আৰু ইণ্ডোনেছিয়াৰ জাভাত এবিধ দুষ্প্ৰাপ্য গড় পোৱা যায়। কেইবাটাও দশক ধৰি গড়ৰ জীৱনৰ প্ৰতি অহা ভাবুকিয়ে কমাই আনিছে ইয়াৰ 500টা প্ৰজাতিৰ সংখ্যা। কিন্তু সুখবৰ যে অসমত 1960 চনৰ পৰা 2024 চনলৈ বৃদ্ধি পাইছে গড়ৰ সংখ্যা। বিগত কেইটামান বছৰত চোৰাং চিকাৰীৰ হাতত কেইবাটাও গড় নিহত হৈছিল যদিও শেহতীয়াকৈ গড়ৰ চোৰাং চিকাৰ ৰোধ কৰিবলৈ সক্ষম হৈছে চৰকাৰ। প্ৰধানমন্ত্ৰী মোদীয়ে টুইট কৰিছে গড় দিৱস উপলক্ষে, টুইটটো দেখুৱাইছো। আৰু এয়া হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো এটা টুইট কৰিছে। নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীগৰাকীৰ সমান্তৰালভাৱে মুখ্যমন্ত্ৰীগৰাকীয়েও টুইট কৰি শুভেচ্ছা জ্ঞাপন কৰিছে। গড় সংৰক্ষণৰ সজাগতা সৃষ্টিৰ বাবে 2010 চনৰ পৰা 22 ছেপ্টেম্বৰৰ দিনটো বিশ্ব গড় দিৱস হিচাপে পালন কৰি অহা হৈছে। গড় সংৰক্ষণৰ ক্ষেত্ৰত অসমে বহন কৰি আহিছে এক গৌৰৱ উজ্জ্বল ইতিহাস, য'ত ব্ৰিটিছ শাসনৰ দিনত কাজিৰঙাত গড়ৰ অস্তিত্ব প্ৰমাণ লাভ কৰাৰ পৰা বৰ্তমানলৈকে গড়ৰ সংখ্যা বৃদ্ধিয়ে বিশ্ব দৰবাৰত অসমে লাভ কৰিবলৈ সক্ষম হৈছে সুকীয়া পৰিচয়। সমান্তৰালভাৱে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া গ্ৰামাঞ্চলৰ লোকসকল গড় সংৰক্ষণৰ সফলতাৰ অন্যতম অংশীদাৰ। এই ক্ষেত্ৰত কাজিৰঙাৰ স্থানীয় লোকক ধন্যবাদ জ্ঞাপন কৰে উদ্যান কৰ্তৃপক্ষই। সমান্তৰালকৈ আজি দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হৈছে বিশ্ব গড় দিৱস। 1300 বৰ্গ কিলোমিটাৰ আৱৰি থকা কাজিৰঙাৰ প্ৰতীকী গড়লৈ শোভাযাত্ৰা অনুষ্ঠিত কৰা হয়। উদ্যানৰ দাঁতি কাষৰীয়া 5 জিলা সামৰি বোকাখাটৰ ধনশ্ৰীমুখ, বিশ্বনাথ সংমণ্ডল আৰু লাওখোৱা বুঢ়াচাপৰিৰ পৰা প্ৰতীকী গড়লৈ কৰা শোভাযাত্ৰাৰ মাজে মাজে গড় সম্বন্ধীয় সজাগতা, গীত মাত, আলেখ্য তথা সংগীতানুষ্ঠানেৰে ৰাইজৰ মাজত সজাগতা সৃষ্টি কৰা হৈছে। আপোনালোকে জানে কি আমাৰ এইটো সকলোৱে মানে বিশ্বৰ কাৰণে এইটো গৌৰৱৰ কথা কি অসম প্লাছ কাজিৰঙাৰ আমাৰ 90% আমাৰ ৰাইনোজ আমাৰ কাজিৰঙাৰ আসামত আছে। আজি আমাৰ ৰাইনো ডেত আমি ৰাইনোৰ এটা মানে টেবলো যিটো কয় সেইটো ৰালি আমি গোটেই মানে 5টা ডিষ্ট্ৰিক্টত সেই ৰালিটো হৈ আছে। তাৰ বাহিৰত আমাৰ পেইণ্টিং কম্পিটিশ্যন, তাৰপিছত আমাৰ অনাৰেবল মিনিষ্টাৰ্ছ আহি আমাৰ যিখিনি আমাৰ গাইডছ ট্ৰেইনিং কৰি আছে তেখেতক আমাৰ আজি বোকাখাটতো পালন কৰা হয় বিশ্ব গড় দিৱস আৰু এই উপলক্ষে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্ৰাহ্ম্য সংৰক্ষিত বনাঞ্চলৰ বিদ্যুগত বোকাখাটত বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হয়। বোকাখাটৰ লগতে কলিয়াবৰ আৰু বিশ্বনাথতো পুৱাই উলিওৱা হয় সজাগতা ৰেলী। বিয়লি কহৰাত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা হৈছে সজাগতা সভা। বিশ্ব গড় দিৱস উপলক্ষে বোকাখাটৰ ধনশ্ৰীমুখৰ পৰা উলিওৱা সজাগতা ৰেলীত বোকাখাট পৌৰসভা, কৰবেট ফাউণ্ডেশ্যন, জীপ চাফাৰী সন্থা, গড় সুৰক্ষা বাহিনীকে ধৰি বিভিন্ন দল, সংগঠন আৰু স্থানীয় ৰাইজে অংশগ্ৰহণ কৰে।
বিশ্ব ঐতিহ্য মানাহ রাষ্ট্রীয় উদ্যানতো গড় বিশ্ব গড় দিবস উদযাপন করা হয়েছে। গড় সুরক্ষা আর সংবর্ধনের প্রবে প্রতি বছর উদযাপন করা হয়েছে গড় দিবস। এই উপলক্ষে আজি মানাহ রাষ্ট্রীয় উদ্যানতো এক সজাগতামূলক সাইকেল র্যালি উলিবা হয়। আর ইয়ারে সুতরাং বাতর পাবিদায় লো নমস্কার।